কাজিরঙার অরণ্যর এক বিরল দৃশ্য, জীৱকুলৰ ভাৰসাম্য ৰক্ষা কৰাৰ এক জ্বলন্ত উদাহৰণ। সাধাৰণতে কাছক আন জন্তুৱে স্বীকাৰ নকৰে যদিও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ টুৰিষ্ট গাইড টকিবালিৰ কেমেৰাত বন্দী হৈছে এক বিৰল দৃশ্য। কাজিৰঙাৰ কহৰা বনাঞ্চলৰ মৰিডিফল নৈত ৱাটাৰ মনিটৰ লিজাৰ্ডে স্বীকাৰ কৰিলে এটা বৰকাছক। স্বীকাৰ কৰা কাছটো নৈৰ পৰা পাৰলৈ লৈ অনাৰ এক বিৰল দৃশ্য প্ৰত্যক্ষ কৰিলে অষ্ট্ৰেলিয়াৰ পৰ্যটকে। গড় হাতী বাঘৰ সমান্তৰালভাৱে ৱাটাৰ মনিটৰ লিজাৰ্ডৰ এই দৃশ্যই বাৰুকৈয়ে আমোদ দিলে পৰ্যটকক। উল্লেখযোগ্য যে কাজিৰঙাত আছে বিৰল প্ৰজাতিৰ ৱাটাৰ মনিটৰ লিজাৰ্ড, যাক অসমীয়াত খামন বুলি জনা যায়। আচলতে মই কহৰা বনাঞ্চলৰ এইটো দীফলু নৈৰ দৃশ্য হয়। মই তাতে এটা যিটো অসমীয়াত খামন বুলি কয় ৱাটাৰ মনিটৰ লিজাৰ্ড মানে ভাল লাইটত মানে বিচৰণ কৰি ফুৰা দেখা পাইছিলোঁ। তাৰপাছত দেখা পাই মই কেমেৰাটো উলিয়াই পেলাই এই দৃশ্য সংগ্ৰহ কৰি আছিলোঁ। মই ভবা নাছিলোঁ যে এনেকুৱা এটা দৃশ্য মানে কেমেৰাত বন্দী হ'ব বুলি। হঠাতে খামনটোৱে এটা মানে জাঁপ মাৰি পেলাই কাছৰ মানে চিকাৰ কৰে আৰু কাছটো হঠাতে মুখত লৈ পেলাই সি নদীৰ পাৰলৈ উঠি গৈ পেলাই জংঘলৰ ভিতৰলৈ সোমাই গৈছিলে। এইটো কহৰা বনাঞ্চলৰ দীফলু নৈ। দীফলু নৈ হয়। পৰ্যটক আছিলে আৰু আপোনাৰ অষ্ট্ৰেলিয়াৰ ফৰেনাৰ দুজন আছিলে আৰু এগৰাকী ইণ্ডিয়ান। এনেকৈ সচৰাচৰ দেখা পোৱা নাযায়। হঠাতে সেইদিনা মোৰো হয়তো ভাগ্য ভাল আছিলে আৰু পৰ্যটকসকলৰো সৌভাগ্য আছিলে এনে দৃশ্য দেখা পালে।